মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই যদি তোমালোকৰ আৰু অধিক কিবা জানিবলগীয়া কথা ৰৈ যায় তেনেহ'লে তোমালোকে কমেণ্ট কৰিব পাৰা। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ 253 পেজৰ প্ৰশ্নাৱলীৰ প্ৰথমটো প্ৰশ্ন। কোন ধৰণৰ দাপোন অৱতল, উত্তল নে সমতল সৌৰ শক্তিৰ সৌৰ কুকাৰত ব্যৱহাৰৰ বাবে উৎকৃষ্ট? সৌৰ কুকাৰত কোনটো ব্যৱহাৰ কৰিলে উৎকৃষ্ট হ'ব? আমি জানো অৱতল দাপোনে কি কৰে, পোহৰ ৰশ্মিক কেন্দ্ৰীভূত কৰে। গতিকে সৌৰ কুকাৰৰ বাবে অৱতল দাপোন উৎকৃষ্ট, কাৰণ ই পোহৰ ৰশ্মিক অভিহাৰী কৰি এটা বিন্দুত কেন্দ্ৰীভূত কৰে, ফলত অত্যাধিক তাপ উৎপন্ন হয়। দ্বিতীয় প্ৰশ্নটো হ'ল, মহাসমুদ্ৰৰ পৰা পাব পৰা শক্তিৰ সীমাবদ্ধতা কি কি? মহাসমুদ্ৰৰ পৰা যে আমি শক্তি আহৰণ কৰিব পাৰি, এই শক্তি আহৰণ কৰাৰ সীমাবদ্ধতাবোৰ কি কি? যদি সীমাবদ্ধ নাথাকিলে হয় তেতিয়াহ'লে তাৰ পৰা আমি অজস্ৰ শক্তি আহৰণ কৰিব পাৰিলোঁ হয়, নিশ্চয় কিবা সুবিধা আছে। সেই সুবিধাবিলাক আমি আলোচনাৰ পৰা ইতিমধ্যে গম পালোঁ, আমি সেইখিনি কথা ইয়াত উল্লেখ কৰিব লাগে। মহাসমুদ্ৰৰ পৰা পাব পৰা শক্তিৰ সীমাবদ্ধতা, জোৱাৰ বাটাৰ পৰা শক্তি আহৰণ কৰিব পৰা ঠাই সীমিত, মানে জোৱাৰ বাটাৰ পৰা যিটো শক্তি আহৰণ কৰিবলৈ, জোৱাৰৰ সময়ত যিটো পানী সমতল অঞ্চললৈ আহে তেনেকুৱা ঠেক পথ থাকিব লাগে, আৰু ঠেক পথৰ সংখ্যা তেনেই সীমিত, খুবেই কম। গতিকে জোৱাৰৰ পৰা শক্তি আহৰণৰ কথাটো একদম মানে ঠাইয়েই কম, যেতিয়া আমি বেছি বিদ্যুৎ আহৰণ কৰাৰ সম্ভাৱনাই নাই। দ্বিতীয়তে, সাগৰ পৃষ্ঠ আৰু 2 কিলোমিটাৰ গভীৰতাৰ পানীৰ উষ্ণতাৰ পাৰ্থক্য 20 ডিগ্ৰী চেলচিয়াছ হ'ব লাগে, আৰু 2 কিলোমিটাৰ গভীৰতাৰ পৰা কোনো এটা বস্তু আনিবলৈ হ'লে যথেষ্ট খৰচৰ সম্ভাৱনা আছে। তদুপৰি বাণিজ্যিক ভিত্তিত, হে খৰচ বেছি হ'লে বাণিজ্যিক ভিত্তিত ই কষ্টসাধ্য, মানে বাণিজ্যিক ভিত্তিত এনেকৈ বিদ্যুৎ আমি উৎপাদন কৰিব নোৱাৰোঁ বা শক্তি আহৰণ কৰিব নোৱাৰোঁ, যিটো বেছি খৰচী হয়। তাৰপিছত আছে কি, মহাসামুদ্ৰিক ঢৌৰ পৰা আমি কেনেকৈ শক্তি আহৰণ কৰিব পাৰোঁ? মহাসামুদ্ৰিক ঢৌ যিটো হ'ব, ঢৌ শক্তিশালী হ'লেহে কি হ'ব, শক্তি আহৰণ কৰাটো সম্ভৱ হয়, আৰু ঢৌ যদি শক্তিশালী নহয় তেতিয়াহ'লেতো শক্তি আহৰণ কৰি আমি প্ৰকল্প স্থাপন কৰিলোঁ, ঢৌৰ শক্তিশালী নহ'ল, তেতিয়াও আমাৰ শক্তি আহৰণ কৰিব নোৱাৰিম। আৰু এনে প্ৰকল্পবিলাক সাগৰৰ উপকূলীয় অঞ্চলতহে, এইবিলাক যদি আমি স্থাপন কৰোঁ, এইবিলাক ক'ত স্থাপন কৰিব লাগিব, সাগৰৰ উপকূলীয় অঞ্চলতহে এইবিলাক প্ৰযোজ্য হোৱাকৈ আমি স্থাপন কৰিব পাৰিম। সমতল অঞ্চলৰ কাৰণে এনে প্ৰকল্প আমি ব্যৱহাৰ কৰিব নোৱাৰিম। তৃতীয় প্ৰশ্নটো হ'ল, ভূতাপীয় শক্তি কি? ভূতাপীয় শক্তি মানে কি? ভূগৰ্ভত নিহিত হৈ থকা তাপশক্তিয়ে হ'ল ভূতাপীয় শক্তি। ভূগৰ্ভৰ যিটো তাপশক্তি নিহিত হৈ আছে, সেই শক্তিটোকে ভূতাপীয় শক্তি বোলে। এনে উষ্ণ গলিত শিলাখণ্ড, এই ভূগৰ্ভৰ এনে উষ্ণ শিলত শিলাখণ্ড ভূগৰ্ভৰ অন্তৰ্ভাগৰ দ্বাৰা ঠেলা খায় আৰু ওপৰলৈ আহি উষ্ণ অঞ্চল গঠন কৰে। ভূগৰ্ভৰ ভিতৰভাগৰ দ্বাৰা ঠেলা খাই ওপৰলৈ, কিছু ওপৰলৈ, একদম পৃথিৱীৰ উপৰিভাগলৈ নহয়, কিছু ওপৰলৈ আহি কি কৰে, উষ্ণ অঞ্চল গঠন কৰে। আৰু ভূগৰ্ভৰ পানী এই এনে উষ্ণ অঞ্চললৈ ভূগৰ্ভৰ পানী আহিলে বাষ্প, জলীয় বাষ্পত পৰিণত হয়। এই বাষ্প পাইপৰ সহায়ত টাৰ্বাইনলৈ আনি বিদ্যুৎ উৎপাদন কৰা হয়। এইটোৱেই হৈছে ভূতাপীয় শক্তি। ভূগৰ্ভৰ তাপ শক্তি ব্যৱহাৰ কৰি এনেদৰে আমি বিদ্যুৎ উৎপাদন কৰিব পাৰি। চতুৰ্থটো প্ৰশ্ন, নিউক্লিয় শক্তিৰ সুবিধাসমূহ কি কি? নিউক্লিয় শক্তিৰ কি কি সুবিধা আছে? নিউক্লিয় ইন্ধনৰ সুবিধাসমূহ হ'ল, বা নিউক্লিয় শক্তিৰ সুবিধাসমূহ হ'ল, কম পৰিমাণৰ ইন্ধনৰ পৰা প্ৰচুৰ শক্তি পাব পাৰি। এটা কাৰ্বন পৰমাণুৰ দহনৰ তুলনাত এটা ইউৰেনিয়ামৰ নিউক্লিয়াছৰ দহনত 10 নিযুত গুণ বেছি শক্তি পাব পাৰি নিউক্লিয় বিযোজনৰ পৰা, আৰু ইয়াত প্ৰদূষণৰ মাত্ৰা কম, আৰু এনে প্ৰকল্প বাণিজ্যিক ভিত্তিত প্ৰচুৰ লাভজনক হয়, সেয়ে আমি নিউক্লিয় শক্তি ব্যৱহাৰ কৰিব পাৰি। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰা, শ্বেয়াৰ কৰা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, যাতে চেনেলত গৈ প্লে'লিষ্টত ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা। ইয়াৰ উপৰি প্লে'লিষ্টবিলাক মই ফেচবুক গ্ৰুপ, ফেচবুক পেজ,
টেলিগ্রাম আদিত শেয়ার কৰি থৈছোঁ, যাৰ লিংক মই ডিস্ক্ৰিপশ্যনত দি থৈছোঁ। তাৰ জৰিয়তেও তোমালোকে চেনেলত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰিবা।